Jyotika mix writer moi Jyotika আপোনালোক সকলোকে স্বাগতম জনাইছো ফ্ৰেন্ডছ আজি যেহেতু দেওবাৰ হেকানে আজি দেওবাৰে কণমানিহতৰ বাবে ভিডিও দি আহি আছো বহু দিন ধৰি আজি কণমানিহতৰ ভিডিও যদি অকনমান ব্যতিক্ৰম ধৰ্মী এটা ভিডিও লৈ আহিছো ফ্ৰেন্ডছ এয়া সেকশন মোৰ হাতত এখন সৰু সাদৰ আৰু এয়া ইয়াতে দিছো এয়া ৰিবন সিলাই যেহেতু হেভি কৈ দিয়া নাই যেহেতু অকনমানিয়ে পিনিব মাত্ৰ 4 বছৰীয়া এজনী কণমানিৰ অনুৰোধত মই তেওঁৰ কাৰণে সাদৰখন বনাইছো মোৰ ভাইটিৰ ছোৱালীৰ কাৰণে বনাইছো যেহেতু সৰস্বতী পূজা আহি আছে সাদৰ মেখেলা পিন্ধি যাওঁ উৎপাত লগাই আছে ৰিবন সিলাই কৰি কাপোৰজোৰনো কেনেকৈ বনালো তাৰ এটি সৰু ভিডিও লৈ আহিছো আৰু বহুতো কণমানিৰ ভাল লাগিব এনেকুৱা সাদৰ বনাই দিলে তেওঁলোকে পাতলো পাব পিন্ধিবলৈ এখন আছিলে ৰিহা এখনৰ পৰা মই কাটি পেলাই বনাইছো আৰু কেনেকৈ বনাইছো এটি সৰু ভিডিও যেহেতু সৰু 4 বছৰীয়া এজনী ছোৱালীৰ কাৰণে বনোৱা সাদৰ মেখেলা সেই কাৰণে সৰু কামহে কৰিছো এইখন চাওক আৰু ইয়াৰ লগত মেখেলা ব্লাউজো কৰিম কি কৰিম আপোনালোকে ভিডিওটো চাই থাকক ফ্ৰেন্ডছ সাদৰখন বনাবৰ কাৰণে প্ৰথমতে মই এয়া ৰিহা এখন লৈছো ৰিহাৰ এটুকুৰা কাটি লৈছো কাটি লৈ পেলাই এয়া মেচিন সিলাই দিছো মানে কাখত ৰিবন এডাল লৈ ৰঙা ৰিবন এডাল লৈ সাইডত সাদৰ এখনৰ জুখত কাটি লৈ যেহেতু 4 বছৰীয়া কণমানি সেই কাৰণে তেওঁলোকৰ কাৰণে পাতলকৈ সৰুকৈ বনাব লাগিব আৰু এ সাইডত ধুনিয়াকৈ পটিটো লগাই দিছো ৰঙা পটিটো আৰু এনেকৈ ৰাতিয়ে কামটো কৰিছিলো ভিডিও কৰি থৈছিলে অকনমান আপোনালোকৰ লগত শেয়াৰ কৰিছো ধুনিয়াকৈ চাৰিফালে লগাই দিয়াৰ পিছত আমাৰ সাদৰখন ৰেডি হৈ গ'ল এনেকৈ ফ্ৰেন্ডছ সাদৰখন ৰেডি হৈ গ'ল যেহেতু সৰু ছোৱালী সেই কাৰণে সৰুকৈ বনাইছো নহলেতো সুচৰি যাব আৰু সম্ভালিবও নোৱাৰিব একাৰণে এনেকৈ চাৰিফালে পটিটো লগাই দিয়াৰ পিছত এটা ধুনিয়া লুকছ এটা আহিছে এতিয়া ভাবিলো ইয়াতে ৰিবনৰ কাম কৰো আৰু ৰিবনৰ একেবাৰে সহজ যেটো সিলাই মই গোলাপ ফুল কৰা নাই একেবাৰে ইজি প্ৰসেছৰ যেটো সিলাই হেতুৱে সিলাই কৰিছো আৰু এনেকৈ চাৰিফালে দি দিয়াৰ পিছত চাকচোন কিমান মৰম লাগিছে এতিয়া সৰু এটা হাফৰ লৈছো মানে মোৰ যিবিলাক মই ফেব্ৰিক কাম কৰো সেই ফেব্ৰিকৰ এটা হাফৰ লৈছো আৰু সেই হাফৰটো দি এয়া গোলকৈ আঁকি ললো আঁকি লৈ একেবাৰে সহজ পদ্ধতিৰে মই ৰিবন সিলাইটো দিছো এনেকৈ তলৰ পৰা ওপৰলৈ সুমুৱাই একেবাৰে যেটো সহজ পদ্ধতি আৰু হেতু পদ্ধতিয়ে ফুল কেপাহ কৰিলো বহুতে হয়তো জানে ৰিবন সিলাই মই কৰিছিলো কাৰণে মোৰ স্মৃতিটো ইয়াতে ৰাখি থলো আৰু ধুনিয়া লাগিব সাদৰখন চাই থাককচোন এনেকৈ অকনমান সৰু ফুল কৰি দিলো বেছি কৈছোৱে বেছি হেভি কাম কৰা নাই যেহেতু অকনমানিয়ে পিন্ধিব আৰু বেছি ডাঙৰৰ কাম কৰি দিলেও ভাল নালাগিব ভাবিছিলো প্ৰথমে গোলাপ ফুল কৰিম বুলি কিন্তু নকৰিলো একেবাৰে সহজ পদ্ধতিৰে এই সিলাইটো কৰিলো আৰু পোহৰৰ হয়তো অকন অসুবিধা পাব পাৰে কাৰণ যেহেতু মই ৰাতিয়ে কাপোৰযোৰ ৰেডি কৰি পেলাইছিলো আৰু এয়া ধুনিয়াকৈ তেওঁ ফুল কেপাহ কৰি দিলো আৰু ভিডিওটো চাই থাককচোন এনেকৈ ফ্ৰেন্ডছ ৰঙা আৰু হেতু অৰেঞ্জ কালাৰ এটা ফুল আৰু সৰু পাতকেইটাও দি দিছিলো
এইদৰে চাদৰখন ৰেডি হোৱাৰ পিছত এইখন লৈছিলোঁ মেখেলা। মোৰ মেখেলাৰ এইটো কাপোৰ আনি থোৱাই আছিলে। মেখেলাখন তাইক সৰুকৈ চিলাই দিছিলোঁ আৰু ইয়াৰ পৰাই যদি পাৰোঁ, মই ব্লাউজ চিলাব নাজানো অৱশ্যে, তথাপিও ট্ৰাই কৰিছিলোঁ এটা বনাবৰ কাৰণে। এয়া সৰু সৰু মাইকা লগাই দিছিলোঁ, যিহেতু কণমানি হয় ভাল পাব, আৰু ভাবিছিলোঁ প্ৰথমতে সৰু সৰু বগা মণি লগাই দিওঁ বুলি। তাৰপিছত ভাবিলোঁ নহয়, সৰু ল'ৰা ছোৱালীয়ে পিন্ধিব, সেইকাৰণে এয়া আঠাৰ সহায়ত আমি মাইকা লগাই দিলোঁ। আৰু ধুনীয়াকৈ মাইকাবোৰ শুকাই যোৱাৰ পিছত চাদৰখন দেখিবলৈ বিৰাট মৰম লগা হৈ পৰিলে। আৰু মেখেলাখনো পিন্ধিছোঁ। তাইক মাতি আনি এবাৰ চাইছিলোঁ, আপোনালোকক দেখুৱাম মই কেনেকুৱা লাগে। তাৰপিছত এয়া মাইকাখিনি লগাই দিয়া হ'ল আৰু অলৰেডি আমাৰ চাদৰ মেখেলাযোৰ হৈ গ'ল। আপোনালোকে চাওকচোন কেনে লাগিছে। তোমাৰ চাদৰ মেখেলাযোৰ ভাল পাইছানে? ভাল লাগিছে নাই? সৰস্বতী পূজাত পিন্ধিবা নাই? হা, ধুনীয়া ধুনীয়া মাইকাও লগাই দিছোঁ। ধুনীয়া মাইকা লগাই দিছোঁ ন। ব্লাউজটো ঠিক কৰি দিব লাগিব ন। এতিয়া কওকচোন ভিডিঅ'টো চাই কেনে পালে? যদি কোনোবা কণমানিয়ে আমনি কৰে চাদৰ মেখেলা পিন্ধো এনেকৈ ধুনীয়াকৈ তেওঁলোকক বনাই দিব পাৰিব। তেওঁলোকেও পাতল পাব, পিন্ধি ভাল পাব। সেইকাৰণে আচলতে ভিডিঅ'টো শ্বেয়াৰ কৰিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, আপোনালোক সুস্থ থাকক, ভালে থাকক, তাৰে কামনা কৰিছোঁ। আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।